10. Hello and welcome back to my second channel, Chimpy Entertainment. আৰু আজি হৈছে মাঘ মাহৰ 4 তাৰিখ আৰু মই ভাবিছো মই মানে একচুয়ালি আমি ভাবিছো দেই হাঁহৰ মাংস আৰু চুঙা পিঠা খাম বুলি কি আপোনালোকে যদি বিহুত চুঙা পিঠা আৰু হাঁহৰ মাংসৰ জুতি লোৱা নাই তেনেহ'লে আপোনালোকৰ বিহু নিশ্চয় আধৰুৱা হৈ আছে হয়নে নহয় কওকচোন গতিকে বলক পলম নকৰি হাঁহৰ মাংস বনাওঁ আৰু আপোনালোকক ইমানতে জনাই থৈ দিওঁ যে যদি আপোনালোকে মোৰ ইউটিউব চেনেলটো এতিয়ালৈ ছাবস্ক্ৰাইবেই কৰা নাই তেনেহ'লে য়েছ জানিছে মোৰ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি লওক গতিকে বলক পলম নকৰি হাঁহৰ মাংস বনাওঁ আৰু ভিডিঅ'টো আৰম্ভ কৰোঁ প্ৰথমতে আমি এই চুঙাকেইটা ধুনীয়াকৈ কাটি পাপাই কাটি দিলে তাৰপিছত এতিয়া ধুনীয়াকৈ চুঙাকেইটা ধুই ল'লোঁ আৰু এয়া বৰা চাউলখিনিও মই তিয়াই থৈ দিছিলোঁ কমচে কম 3-4 ঘণ্টা তিয়াই থৈ দিছিলোঁ তেতিয়া মানে খাবলৈ বেছি ধুনীয়া হয় তিয়াই থৈ দিয়া এতিয়া আৰু ভালকৈ ধুই ল'লোঁ আৰু লগতে মই এয়া ধান খেৰ লৈ লৈছোঁ যাতে এয়া চাউল আৰু পানী দিয়াৰ পিছত এতিয়া মুখুৰাখন মানে এতিয়া ঠুচি দিব পাৰোঁ আৰু এতিয়া চাউলখিনি ভৰাম এতিয়া কিমানখিনি চাউল লাগে এটা চুঙাত মাছ ডাঙৰ হিচাপতহে হ'ব এতিয়া আৰু ইয়াতে অলপ অলপ হ'ব এগিলাচ সৰু গিলাচৰ এগিলাচ হ'ব ন এয়া আমাৰ প্ৰথমটো চুঙাত চাউল দিয়া আমাৰ হৈ গৈছে বৰা চাউল আৰু এতিয়া আমি সম্পূৰ্ণকৈ দিয়া নাই ইয়াতে আধা আমি পানী দিব লাগিব আৰু এয়া আমাৰ হৈ গ'ল চুঙা পিঠা একদম ৰেডি আৰু এতিয়া জুইত দিয়াৰহে বাকী বলক জুইত দিওঁগৈ জল্দি এয়া জুইকুৱা ধৰিলোঁ ধৰি আৰু এতিয়া চুঙাকেইটা বহাই দিলোঁ আৰু টাইম লাগিব কিমান টাইম লাগিব পাপা আধা ঘণ্টা বা 45 মিনিটমান লাগিব তেতিয়ালৈ আমি হাঁহৰ মাংসখিনি যোগাৰ কৰোঁগৈ আপোনালোকে চাই থাকক আৰু চেনেলটো এতিয়ালৈ যদি ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে জল্দিছে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি লওক ও গৰম হৈ গৈছে দেই খাব পাম আজি চুঙা পিঠা আৰু হাঁহৰ মাংস আহি যাওক আপোনালোকে যদি খায় চুঙা পিঠাখিনি হওঁ মানে তেতিয়ালৈ মই যাই জল্দি জল্দি মচলাখিনি ৰেডি কৰোঁগৈ তেনেহ'লে বলক বলক জল্দি মচলা ৰেডি কৰিব লাগে খাব লাগে হে হাঁহৰ মাংস আৰু এয়া হাঁহৰ মাংস কাটি কুটি ৰেডি আৰু ইয়াতে মই পিঁয়াজ নিমখ আৰু তেল সানিকৈ থৈ দিছিলোঁ আৰু ইয়াত চৰুত অলৰেডি তেল মই বহাই দিলোঁ তেল গৰম হোৱা নাই তেল গৰম হোৱালৈ ৱেইট কৰি আছোঁ আৰু মচলা পিচিছিলোঁ আপোনালোকে দেখিছিলেই অলপ আগতে এইবিলাক মচলা এইবিলাক থৈ দিছোঁ জুইতে বনাইছোঁ আৰু ঠাণ্ডা দিনৰ কথাটো ভালেই লাগে দিয়ক আৰু হাঁহৰ মাংস স্পেচিয়েলি জুইত খোৱাৰ মজাটো উফ নক'ব আৰু এই ৰাইজসকল কওক হে আপোনালোকে হাঁহৰ মাংস খাই ভাল পায় নে নাপায় বাৰু মই কিন্তু হাঁহৰ মাংস বহুত ভাল পাওঁ আৰু কিছুমানে ভাল নাপায় কিছুমানে কয় যে বোলে কি মানে চামৰা থাকিলে নাখাওঁ সেইকাৰণে হাঁহৰ মাংস নাখাওঁ কয় এই মই কিন্তু বহুত ভাল পাওঁ দে আমাৰ ঘৰত বাৰু চবেই ভালেই পায় আপোনালোকে ভাল পায়নে বাৰু হাঁহৰ মাংস খাই কমেণ্টটো কৰি জনাই দিলে ভাল লাগিব জনাই দিবচোন
thousand years later. এয়া আমাৰ চুঙা পিঠাৰ ৰেডি হৈ গ'ল একদম চুঙাটো ধুনীয়াকৈ পুৰা খাইছে আৰু এতিয়া তাক কাটিব লাগিব এতিয়া দাদাই কাটিব আৰু আমি খাম ৰ'ব দেই আপোনালোকক খুলি দেখাই দিছোঁ কি ধুনীয়া সিজিছে ন येस येस ये सब एकदम सुंगा पिठा माने बरा चाउल सुंगात दिया इमान धुनिया होइसे नहय आरो यार गुन्हतु म इमान माने ভাল পাউ নহয় আপোনালোকেও নিছে ভালেই পাই বাপ রে यार सुंगा पिठार जुन्तु एतु गुन्हतु न गुन्हतुए बहुत बेसी ভাল লাগে তেনে হলে খাই কিমান ভাল লাগিব আপোনালোকে ভাবক হসা কই বহুত ধুনিয়া মানে বড়া চাউলর জলপান খাই ভালে লাগে কিন্তু ইয়াত মানে সুঙাত দিলে কি হয় গুন্ধটো মানে বহুত বেলেগ ধরনের এটা আপনাদের ঘর বনায় খাই চাওক আর যদি খাব বিচারিছে আমার ঘর লয় আহক এটা জলদি সে যাও প্লেট ডুলাই লো আর মজা হাঁহর মাংস এয়া কুমুরা দিয়া গৈছে হাঁহ আর কুমুরার মাংসর যদি সাদ সেটা অল্প বহুতেই বেলেগ আর তার লগত যদি চুঙা পিঠা হয় তেনেহলে আর জুতি তো কবই না লাগে অল্প বহুতেই বেলেগ গতি মই খাই চাও দেই মুখত পানি গৈছে কুমুরা মাংস হ্যাঁ কুমুরা হ্যাঁ বহুতেই বহুতেই বেশি টেস্টি আপনাদের ঘর খাই চাব দেই স্পেশালি মাঘর মাহত খাব মাঘর মাহত মানে কি খোৱাটো খোৱাৰ মজাটো বেলেগ কারণ ঠান্ডা দিন ন বহুত বেলেগ আর হাঁহর মাংসর জুতি কি কম আর প্রত্যেকজন অসমীয়ার হাঁহর মাংস ফেভারিট আর চুঙার পিঠাটো আর কবই নালাগে খাব দেই আপনাদের ঘর আজি আপোনালোকক দেখালোঁ চুঙা পিঠা আৰু হাঁহৰ মাংসৰ যোনটো সোৱাদ সেইটো আপোনালোকক দেখালোঁ নেক্সট মোৰ মানে চুঙাত মানে বেলেগ কিবা ৰেচিপি এটা ট্ৰাই কৰিম বুলি ভাবিছোঁ গতিকে আপোনালোকে মোৰ ইউটিউব চেনেলটো এতিয়াই ছাবস্ক্ৰাইব কৰি ৰাখক যাতে আপোনালোকে নেক্সট মোৰ চেনেলত ভিডিঅ'টো মিছ নকৰে গতিকে আপোনালোকে এই ভিডিঅ'টো যিমান পাৰে আপোনালোকে শ্বেয়াৰ কৰক আৰু মোক মৰম দিবৰ কাৰণে নাপাহৰিব গতিকে আজিলৈ ইমানেই জয় অসম খোৱা হাতেদি কৈছোঁ দেই বেয়া নাপাব আৰু বাই বাই